নমস্কাৰ। পৃথিৱীৰ প্ৰত্যেকজন মানুহে দুখ কষ্টৰ পৰা পৰিত্ৰাণ পোৱাটো বিচাৰে। অনাকাংক্ষিত পৰিৱেশৰ মাজত যাতে সোমাই নপৰে বা কোনোদিনে সন্মুখীন নহয়, তাৰ কাৰণে প্ৰত্যেকজন মানুহে সদায় কোনো ভগৱানৰ ওচৰত বা কোনো দেৱ দেৱীৰ ওচৰত বা নতুবা কোনোজনক তুষ্টি কৰে, অৰ্থাৎ পূজা কৰে। আৰু সাধাৰণতে আপোনালোকে যেতিয়া পূজা কৰে, এটা কথা আপোনালোকে শুনিছে, সেয়া হ'ল একাদশী ব্ৰত। আৰু একাদশী ব্ৰতত যদি আপোনালোকে গোটেই বছৰটোত 24টা একাদশী পাব, আৰু প্ৰত্যেকটোৱে নিজা নিজা মহত্ব আছে। এইবাৰো এটা একাদশী পৰিছে, আহি আছে অহা 28 তাৰিখে, অৰ্থাৎ 27 তাৰিখৰ আবেলি 1:20ৰ পৰা 28 তাৰিখৰ আবেলি 2:49লৈ এই একাদশী চলিব। আৰু এই একাদশীৰ নাম হ'ব ইন্দ্ৰিয় একাদশী। আৰু ইন্দ্ৰিয় একাদশী প্ৰত্যেক বছৰে পালন কৰা হয় আহিন মাহত পালন কৰা হয়, আৰু পিতৃপক্ষৰ চলি থকা সময়ত পালন কৰা হয়, অৰ্থাৎ কৃষ্ণা একাদশীকে কোৱা হয় ইন্দ্ৰিয় একাদশী। আৰু এই একাদশী পালন কৰিলে আপোনাৰ কি লাভ হ'ব? সাধাৰণতে একাদশী পালন কৰিলে বিভিন্ন ধৰণৰ বিভিন্ন ধৰণে লাভ উঠাব পাৰে। আৰু এই যিটো একাদশী চলিব, এই একাদশী যিহেতু পিতৃপক্ষৰ একাদশী চলিব, তো এনে সময়ত আপোনাৰ লাভ এইটোৱেই হ'ব যে পিতৃপক্ষৰ ফালৰ পৰা, অৰ্থাৎ পূৰ্বপুৰুষৰ সন্তুষ্ট হ'ব। পূৰ্বপুৰুষৰ পৰা যি আপোনাৰ অভিশাপ আছিলে বা যি সমস্যা আছিলে, মৃতকৰ যি দুখ আছিলে, সেই সকলো দুখ আপোনাৰ খণ্ডন হ'ব। গতিকে এই পিতৃপক্ষৰ সময়ত চলা এই একাদশী আপুনি যদি ব্ৰত কৰিব পাৰে বা এই একাদশীত আপুনি যদি মানিব পাৰে, তেনেহ'লে আপোনাৰ পূৰ্বজৰ পৰা অহা সকলো বাধা দূৰ হ'ব আৰু আপুনি নিজৰ যি কাম, সেই কামত অগ্ৰগতি লাভ কৰিব পাৰিব। গতিকে আপোনালোকে পূৰ্বজসকলক সন্তুষ্ট কৰিবলৈ যত্ন কৰিব। সাধাৰণতে একাদশীত ভগৱান বিষ্ণুক সন্তুষ্ট কৰা হয়। ভগৱান বিষ্ণুক আপুনি তেওঁ ভাল পোৱা কোনো দ্ৰব্য যদি দান কৰিব পাৰে, তেনেহ'লে আপোনাৰ কাৰণে শুভ। ভগৱান বিষ্ণুৰ প্ৰিয় বস্তু হ'ল হালধীয়া ৰঙৰ বস্ত্ৰ, হালধীয়া ৰঙৰ যিকোনো ফল মূল। গতিকে আপুনি হালধীয়া ৰঙৰ বস্ত্ৰ আৰু যিকোনো ফল মূল আপুনি যি বিষ্ণু মন্দিৰত আগবঢ়াব পাৰে, তো তেনেহ'লে আপোনাৰ কাৰণে যথেষ্ট শুভ হ'ব। গতিকে আপুনি একাদশী ব্ৰতৰ সময়ত আপুনি মাছ মাংস নেখাবই, ব্ৰত কৰিলোঁ বুলি যেতিয়া ধৰে, আৰু আপুনি এই হালধীয়া দ্ৰব্য আপুনি কোনো বিষ্ণু মন্দিৰত দান কৰিব, সমান্তৰালকৈ আপোনাৰ ঘৰৰ ওচৰৰ কোনো দুখীয়া মানুহক দান কৰিব, অৰ্থাৎ তেওঁলোকক ফলাহাৰ বিতৰণ কৰিব। ডেফিনেটলি আপোনাৰ এই সময়খিনি আপোনাৰ কাৰণে যথেষ্ট উপযোগী হ'ব, বা আপোনাৰ পূৰ্বজৰ পৰা যি সমস্যা আছিলে সেই সমস্যা আপোনাৰ নাইকিয়া হ'ব, আপোনাৰ যিকোনো ক্ষেত্ৰত অহা বাধাবিলাক আপোনাৰ দূৰ হ'ব, আপোনাৰ দুখ কষ্টৰ পৰা আপুনি নিজে মুক্তি পাব পাৰিব। গতিকে আপোনালোকে এই একাদশী ব্ৰত পালন কৰিবলৈ আপোনালোকে চেষ্টা কৰিব, আৰু আবেলি মানে 27 ছেপ্টেম্বৰ আবেলি 1:20ৰ পৰা এয়া আৰম্ভ হ'ব। ধন্যবাদ। পুনৰ আপোনালোক সকলোকে লগ পাম। পাৰিলে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব।